এছাম ফাৰ্মাৰ ইউটিউব চেনেলত সকলোকে স্বাগতম। যোনে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰিব পাহৰি নাযাব। হেল্ল' ফ্ৰেণ্ডছ, আজি আমি তামোলপুৰৰ ফাৰ্ম এখন চাম। ফাৰ্মখনৰ নাম হৈছে ৰঞ্জালী। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আপোনাৰ ইয়ৰ্কশ্বেয়াৰৰ আৰু হেম্পশ্বেয়াৰৰ ক্ৰছ হয় আৰু ইয়াত টোটেল আপোনাৰ 9টা পিগলেট আছে। এইটো আপোনাৰ হেম্পশ্বেয়াৰ হয়। ইয়াত আপোনাৰ টোটেল 10টা পিগলেট আছে আৰু এইটো আপোনাৰ লোকেল আৰু হেম্পশ্বেয়াৰৰ ক্ৰছ। ইয়াতো পিগলেট আছে এইকেইটা। আৰু এইটো চাইডে আপোনাৰ এটা ইয়ৰ্কশ্বেয়াৰ আছে, এইটো প্ৰেগনেণ্ট হয় ইয়ৰ্কশ্বেয়াৰটো। আৰু এইটো হেম্পশ্বেয়াৰ হয়, হেম্পশ্বেয়াৰটো প্ৰেগনেণ্ট হৈছে আৰু প্ৰেগনেঞ্চি ডেট লিখিবৰ কাৰণে ফলিৰ ইউজ কৰিছে। এইটো আপোনাৰ ইয়ৰ্কশ্বেয়াৰ হয়, এইটো আপোনাৰ প্ৰেগনেণ্ট হয়। এইটো আপোনাৰ এটা ইয়ৰ্কশ্বেয়াৰ আছে, এইটো এটা আপোনাৰ ইয়ৰ্কশ্বেয়াৰ, এইটো আপোনাৰ প্ৰেগনেণ্ট আছে। ইয়াত আৰু এটা ইয়ৰ্কশ্বেয়াৰ আছে, এইটো আপোনাৰ ইয়ৰ্কশ্বেয়াৰ। আৰু এইটো আপোনাৰ ইয়ৰ্কশ্বেয়াৰ। প্ৰতিটো গাহৰিকে এক্সট্ৰাকৈ ৰাখিছে। এইটো আপোনাৰ ইয়ৰ্কশ্বেয়াৰ, এটা ৰুমত এক্সট্ৰাকৈ ৰাখিছে। লগতে আপোনাৰ পানীৰ বাবে নিপুল আছে, আপোনাৰ নিপুল ৰাখিছে। আৰু ফাৰ্মখন বহুত চাফ চিকুণ কৰি ৰাখিছে, আপোনালোকে দেখিছেই পূৰা চাফ চিকুণ কৰি আহিছে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ।